জোয়াকালি যেটো ঘটনা হৈ গৈছে আমাৰ যিজন বিপুল সৰকিয়া ইতিমধ্যে মৃত্যুবৰণ কৰিছে তেওঁ জোয়াকালি পানী বিতৰণ কৰি আছিল আমাৰ দলীয় এজন কৰ্মী হয় নিছাবান কৰ্মী তেওঁ পানী বিতৰণ কৰি থাকোঁতে আমি আজি পেপাৰ সূত্ৰমতে যি পেপাৰ আমাৰ অসমত যি পেপাৰ আজি নিউজটো ওলাইছে বৎসম এনজে হক এনজেড হক বুলি এজন ৰিপৰ্টাৰক প্ৰথমতে তৰ্কাতৰ্কি লিপ্ত হয় তৰ্কাতৰ্কি লিপ্ত হওঁতে তেওঁ বিপুল শইকীয়া বোলাজনক আমাৰ কৰ্মীজনক তেওঁ হাত দিয়ে মানে গাত আঘাত প্ৰদান কৰে আঘাত প্ৰদান কৰোঁতে তেওঁ পিছফালে মূৰত দুখ পাইছে আৰু মূত্ৰনলীত তেওঁ আঘাতপ্ৰাপ্ত তেওঁ দুখ পাইছে ইতিমধ্যে আৰক্ষীয়ে গৈ পেলাই সেইটো প্ৰত্যক্ষ কৰিছেগৈ গোটেইখিনি চোৱা চিতা কৰিছে সেই যিটো ঘটনা যোৱাকালি হ'ল তাৰপিছতে তেওঁ মাটিত বাগৰি পৰিলে আমাৰ বিপুল শইকীয়া বোলা মানুহ কৰ্মীজন মাটিত বাগৰি পৰাৰ পিছত তাৰপিছত আমাৰ যিখিনি আমাৰ দলীয় কৰ্মী আছিল দলীয় কাৰ্যকৰ্তা আছিল তেওঁলোকে গৈ পেলাই আৰু সাংবাদিকসকলৰ প্ৰতি এটা যুদ্ধ মনোভাৱে আগবাঢ়ি এটা বাক বিতণ্ডাত লিপ্ত হয় বাক বিতণ্ডাত লিপ্ত হোৱাৰ লগে লগে সাংবাদিকখিনিও ধৰি লওক সেই তাৰপিছতে এটা কাইজাৰ সূত্ৰপাত ঘটে কাইজাখন তাৰপিছত হৈছে কাইজাখন তাৰপিছত হৈছে প্ৰথম সূত্ৰপাতটো আপোনাৰ যেতিয়া সাংবাদিক এই আমাৰ অসমত আজি যিটো উল্লেখিত হৈছে আজি নিউজটো যে বচ্চন এন জে হক বোলা ল'ৰাজনে যি আমাৰ বিপুল শইকীয়া বোলা ল'ৰাজনক আমাৰ নিৰ্মম বুলি ভাবে বুলিয়ে ক'ব লাগিব এজন সাংবাদিকে প্ৰহাৰ কৰিছে তেওঁ প্ৰহাৰ কৰাৰ পিছত আমাৰ মানুহখিনিয়ে গৈ পেলাই সাংবাদিকক সুধিবলৈ যাওঁতে এটা বাক বিতণ্ডাৰ সৃষ্টি হৈছে তাৰপিছত এইটো নিউজৰ এটা পৰিয়াললৈকে এটা এজাহাৰ দিম বুলি আমাক জনাইছে ইতিমধ্যে পৰিয়ালকে অলৰেডি তেওঁলোকক পোষ্টমৰ্টেম মৰণোত্তৰ পৰীক্ষাৰ কাৰণে তেওঁক লৈ যোৱা হৈছে তেওঁ অহাৰ পিছত পৰিয়ালকে এজাহাৰ দিম বুলি জনাইছে আমাক তেওঁ বয়স আপোনাৰ 43 বছৰৰ পৰা 45 বছৰ ঘৰত তেওঁৰ ভায়েক আছে ভায়েকৰ ৱাইফ আছে ভায়েকৰ পৰিয়াল আছে আৰু তেওঁ অকলে তেওঁ ঘৰটো বাজিয়াগাঁও এতিয়া আপোনালোকে কি বিচাৰে যিহেতু আপোনালোকে এনেকৈ এতিয়া ওলাইছে বিজেপি কৰ্মী গতিকে কালিও এটা দোষাৰোপ হৈছে যে বিজেপি কৰ্মীয়ে সাংবাদিকক আক্ৰমণ কৰিছে আপোনালোকে কি বিচাৰে এই ঘটনাটো কেনেধৰণে তদন্ত হ'ব লাগে যিহেতু এই নিউজটো আপোনাৰ বিজেপি কৰ্মী বুলি ওলাইছে প্ৰথম অৱস্থাখিনি কোনো গম পোৱা নাই সেইটো আপোনাৰ যিহেতু আমাৰ অলৰেডি আজিকালি সকলো হাততে মোবাইল থাকে আৰু নিউজ পেপাৰতো ওলাইছে আজি আপোনালোকে যিহেতু গম পায় তো বিজেপি কৰ্মীয়ে প্ৰথমতে আমাৰ কোনো কৰ্মীয়ে তেনেকৈ আগতেও কৰা নাই বা যোৱাকালি মিটিংখনতো কৰা নাছিলে কোনো আমি সকলো চতুৰ্থস্তম্ভক আমি সন্মান কৰোঁ কিন্তু ঘটনাটো হ'ল আপোনাৰ যেতিয়া এজনে ইজনক প্ৰহাৰ কৰিব তাৰপিছত এটা সূত্ৰপাত ঘটে কাৰণ এখন তাল অকলে নাবাজে এই যি পেপাৰৰ মতে বচ্চন এন জেড হক নামৰ তেওঁ প্ৰহাৰ কৰাৰ পৰিপ্ৰেক্ষিততে এই ঘটনাটো হ'বলৈ পালে তাৰপিছতে সাংবাদিকৰ ওপৰত ধৰি লওক মানুহখিনি এটা বাক বিপন্নতা বা এনেকুৱা এটা বেয়া পৰিস্থিতি সাম হ'ল আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ